গুড মৰ্ণিং। এই আদিল উঠিলে, আকৌ শুইছে, সি উঠি আছে, শুই আছে। ৱেলকাম বেক টু মাই ইউটিউব চেনেল। ৰাতিপুৱা ব্ৰেকফাষ্টত আজি এয়া ৰুটি বনাই আছোঁ, অলপ ডাঙৰ ডাঙৰকৈ বনাই দি আছোঁ। এয়া ৰুটি ভাজি আছোঁ। ৰুটিবিলাক ভাৰতৰ মেপ নে অসমৰ মেপ নাজানো, কিবা এটা হৈছে আৰু গোল হোৱা নাই। এনেকৈ খাব লাগিব আৰু, খাব পাৰিলে হ'ল আৰু, কিনো আৰু গোল চোল ন। টাইম 10টাই হৈ গ'ল, আদিল একদম ঘৰ টোপনিত, সি উঠাই নাই। তো আমি ব্ৰেকফাষ্ট কৰিলোঁ, এতিয়া চাওঁ কি কৰা যায়। দিনটোত ঢেৰ কিবা কিবি কাম আছে, অলপ অলপ ভিডিঅ' লৈ থাকিম, কামখিনিও কৰি গৈ থাকিম, আপোনালোক চাই থাকক। আজি কি হ'ল, ইয়াতে মেচিনত মানে অৰ্ডাৰ দিয়াৰ নিচিনা কাপোৰ ধুব দিছোঁ, তাৰপিছত কেনে কিবা এটা চাউণ আহি আছে, মই ভাবিলোঁ কিবা বেয়াই হৈ গ'ল নেকি, তাতে চাউণ পিছতো শুনিয়ে আছে, এতিয়াও আহি আছে। তাৰপিছত ভালকৈ চোৱাৰ পিছত গম পাইছোঁ মানে আমি তলত এই পেকেটটোৰ ওপৰতে মানে মেচিনটোত থোৱা আছিলে যে বেলেগ হেৰি নাই, এতিয়া আপোনাৰ ফেন বেলেগ ধোৱা হোৱা নাই, তো সেইটোত কিবা পানী অলপ সোমাই গৈছে যে সেইটো কাৰণে এইটো বস্তু লৰি থাকে, তো সেইটোৱে চাউণ হৈ আছে। মোৰতো ভয় লাগি গৈছিলে যে এইটো আকৌ বেয়া হৈ গ'ল নেকি, বেয়া হ'লে আকৌ নতুন ল'ব লাগিব, কেইদিন পিছে পিছে বস্তু চেঞ্জ কৰিবলৈও প্ৰব্লেম হয় আৰু, পইচা চইচাৰ কথা থাকে, মানুহৰ বাজেটৰ কথা থাকে। তো সেয়াই আৰু, এতিয়া গম পাইছোঁ এইটো বেয়া হোৱা নাই, তলত কিবা হেৰিয়ে হৈ আছে, চাউণ হৈ আছে। আদিল আজি নুঠে চাগে, বৌম টোপনিত দিছে, ৰাতি অলপ শোৱা নাই, কম শুইছে, সেইটো কাৰণে সি শুই আছে। এতিয়া শুৱক, উঠাই কিনে পিছত গা ধুব লাগিব, গা ধুৱাব লাগিব আৰু তাক। তো কালি আমি ওলাই গৈছিলোঁ, এটা পাৰ্চেল আহিছিলে ফ্লিপকাৰ্টৰ পৰা, প্ৰেচাৰ কুকাৰ এটা অপেন দিছিলোঁ মানে অৰ্ডাৰ, তো সেইটো আহিছে, চাওঁ কেনেকুৱা আহিছে, সেইটো আনবক্সিং কৰোঁ। এইটো প্ৰেচাৰ কুকাৰ এটা অৰ্ডাৰ দিছিলোঁ, সেইটোৱে আহিছে, ঢেৰ কিবা এইটো ভিডিঅ' কৰিম ভাবোঁ, কিন্তু কৰাই নহয়। সেই এতিয়া বাচ্চাটো শুইছে, গা পা ধুৱাই তাক খোৱালোঁ। তো এতিয়া চাওঁ কি কৰোঁ, তাৰ আণ্টি আহিছে, অলপ খেলিলে তাৰ আণ্টিৰ লগত, ইয়াতে বহি আছে তাই। এইটো তাৰ আণ্টি মোবাইল টিপি আছে, পূৰা বিজি। দেখাই দিওঁ নেকি তোক ফেচটো? নালাগে নালাগে নেকি, লাজ কৰে, হ'ব নেদেখাওঁ। এইটো আদিলৈকে চাওক আপোনালোকে, ইউটিউবৰ যাৰ ইউটিউব আৰু চেনেল যাৰ তাকে চাই থাকক। এইটো সি শুইছে, এতিয়া চাওঁ কি কৰোঁ, পটাপট কামখিনি কৰি লওঁ। বাচ্চা থাকিলে সেইটোৱে প্ৰব্লেম আৰু, ইটো সিটো কৰিবলৈ লওঁতে সি কেতিয়াবা কান্দি দিব, তাক ফিট কৰাব লাগে, তাক গা ধুৱাব লাগে, এক্সট্ৰা কেয়াৰৰ কাৰণে লাগে, মানে টাইম কেনেকৈ যায়গৈ গমেই পোৱা নাযায়। কাপোৰ মেলিব বাহিৰত আহিছিলোঁ, ভাবিলোঁ অলপ দেখাই দিওঁ বাহিৰৰ ভিউটো। ঘৰত বেবী থাকিলে এইটোৱে অৱস্থা, চাওক গোটেই তাৰ কাপোৰে মানে ৰ'দত মেলিব লগা হয় আৰু ডেইলি ধুব লাগে কাপোৰ। এইটো লাঞ্চ টাইম হৈয়ে গৈছে, হাজবেণ্ড জুমালৈ গৈছে, আহি কিনে লাঞ্চ কৰিব, তো পটাপট ভাত বনাব লগা হৈ আছে। ইয়াত ভাত উঠাই দিছে, আজি নতুন কুকাৰতে ভাত বহাইছে, আজি যোনটো অপেনিং কৰিছোঁ। কালি আমি ফুৰিব গৈছিলোঁগৈ, বজাৰ কৰা হোৱাই নাই, সেইটো কাৰণে আজি লাঞ্চত একদম মানে খাবলৈ একো নাই। তো এইটো আপোনালোকে খায়নে নাখায় নাজানো, ড্ৰাই ফিছ কাটি লৈছে আৰু ইয়াতে নহৰু পিঁয়াজ কাটি লৈছে, এইটো ড্ৰাই ফিছটো বনাব, বনাই শেষ হ'লে মই দেখাম, এইটো খাবলৈ ভাল লাগে, কেতিয়াবা ট্ৰাই কৰি চাব। আৰু ইয়াতে এইটো তৰা মাছ অলপমান আছে, ফ্ৰিজত থৈ দিছিলোঁ কালি, এইখিনি উলিয়াই লৈছোঁ, তো এইখিনি বনাব লাগিব, বাকী সেয়াই আৰু, কিবা চাটনি টাটনি ভাজি চাজিৰ লগত বনাই দিম, সেয়াই আৰু, তেনেকৈ খাই দিম আজি আৰু। তো এইটো ড্ৰাই ফিছটো হৈ আছে, ভাতটো হৈ গ'ল, মাছটো হ'ব আৰু, হৈ যাব এতিয়া। তো হাজবেণ্ড আহি গ'ল, তো এতিয়া আৰু ভিডিঅ' নকৰোঁ, এইখিনিতে সামৰোঁ, আপোনালোক সুস্থ থাকক, লাঞ্চ কৰক, মই এইখিনিতে সামৰি দিওঁ, তেওঁক ভাত দিব লাগিব। তো মোৰো অলপ কাম আছে, আজি শুকুৰবাৰ হয়, তো আজিলৈ এইখিনিতে সামৰি দিলোঁ, নেক্সট ব্লগত সবকে লগ পাম আকৌ, বাই বাই।